নমস্কাৰ, এই মুহূৰ্তত জনাইছোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ৰিজাল্ট সম্পৰ্কে নতুন আপডেট আহি পৰিছে ইতিমধ্যে। কৈছে 30 জুনৰ পূৰ্বে ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল। ইতিমধ্যে তাৰিখ ঘোষণা কৰিছে আসাম হায়াৰ ছেকেণ্ডেৰী বৰ্ডৰ তৰফৰ পৰা। কোৱা হৈছে যে 30 জুনৰ পূৰ্বেই হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফলাফল ঘোষণা কৰিব। আৰু এইমাত্ৰ ঘোষণা কৰিছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা। কৈছে ফলাফল ঘোষণাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে ইতিমধ্যে শিক্ষাংশদে। কৈছে প্ৰলয়ংকাৰী বানৰ বাবে কিছু বিলম্ব হৈছে এইবাৰ ফলাফল ঘোষণা। এই মুহূৰ্তত জনাইছোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীৰ বাবে এটা ডাঙৰ খবৰ। কৈছে 30 জুনৰ ভিতৰত ঘোষণা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল। বান পৰিস্থিতিৰ বাবে অলপ দেৰিকৈ দিয়া হৈছে এইবাৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষাৰ ফলাফল। আৰু 30 দিনৰ ভিতৰত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল। আৰু ফলাফল ঘোষণাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে উচ্চতৰ মাধ্যমিক শিক্ষাংশদে। আৰু প্ৰলয়ংকাৰী বানৰ বাবে কিছু বিলম্ব হৈছে ফলাফল ঘোষণাত। আৰু অৱশ্যে এই পৰ্যন্ত ফলাফলৰ তাৰিখ ঘোষণা কৰা নাই যদিও আসাম হাই ছেকেণ্ডেৰীয়ে। কৈছে আসাম হাই ছেকেণ্ডেৰীয়ে এতিয়ালৈকে স্পষ্টভাৱে কোৱা নাই যে এইটো তাৰিখত দিয়া হ'ব, কিন্তু 30 জুনৰ আগতে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব। আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা আগতে জনোৱা হৈছিল যে 20 জুনৰ আগতে ঘোষণা হ'ব উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষাৰ ফলাফল, কিন্তু এইটো ঘোষণা হোৱা নাছিল। কিন্তু এইবাৰ আকৌ ঘোষণা কৰিছে যে 30 জুনৰ আগতে ছাত্ৰ ছাত্ৰীসকলে হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল পৰীক্ষাৰ ফলাফল লাভ কৰিব। এইটো শেষ সিদ্ধান্ত বুলি জনাইছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা। লগতে শীঘ্ৰে উচ্চতৰ মাধ্যমিকৰ শিক্ষাংশদে ফলাফলৰ তাৰিখ ঘোষণা কৰাৰ সম্ভাৱনা। 2 এদিনতে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষাৰ ফলাফল দিন ঘোষণা কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা। আৰু এইটো আছিল হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষা ছাত্ৰ ছাত্ৰীৰ বাবে এটা সুখবৰ, কিয়নো 30 জুনৰ পূৰ্বে লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল পৰীক্ষাৰ ফলাফল। আৰু ফলাফল চাবৰ বাবে কেইবাটাও ৱেবছাইট ইতিমধ্যে মুকলি কৰা হৈছে। আৰু কোনকেইটা ৱেবছাইটত ছাত্ৰ ছাত্ৰীসকলে ৰিজাল্টসমূহ চাব পাৰিব আমি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে ছাত্ৰ ছাত্ৰীসকলক জনাই দিম। গতিকে সকলোৱে এই ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়া।